नमस्कार अभिमत यूट्यूब चैनल अपना सकलों के स्वागत जानसूँ आज आम उपस्थित आज टाइम एटर एसोसिएट एडिटर दीक्षित शर्मा सर सर आम अभिमत यूट्यूब चैनल स्वागत जानसूँ नमस्कार सर मानने प्रथम सार बायोग्राफी जान लम आम सार इंटरव्यू लिया मानने इमानी योग्यता हुआ ना तथा तो सार अलग बायोग्राफी जान सर आपनर घर कत और आपने थके बर्तमान मोर घर हल नगावत मोर जन्म नगावत बर्तमान मैं गुवाहाटीत आसो गुवाहाटीते मैं स्थायी भावे बर्तमान आसो किन्तु मोर ओरिजिनल घर नगावर आमलापट्टि सर आपना घरत कोन कोन आसे मोर घरत मा देउता आसे नगावत थाके मोर गुवाहाटीत मय आरो मोर पत्नी आमी दुजन थाकु सर आपना शिक्षा दीक्षार बिषय अलप कोन आगे आपन मोर शिक्षा दीक्षा स्कुलिया शिक्षा मैं नगावते लैछु मेट्रिकर हायर सेकेंडरी लेके मोर स्कूलिया शिक्षा जिखिनि आसिले किनि नगावते होइसिले शंकरदेव विद्यानिकेतन नगावर पर मेट्रिक और कलंगपार विद्यापीठ नगावर पर मैं हायर सेकेंडरी करिलु तार पछत मैं दिल्लीले गलु दिल्लीत मैं हंसराज कलेजर पर मोर स्नातक और दिल्ली विश्वविद्यालय पर स्नातकोत्तर और लगते मास कम्युनिकेशनर शिक्षा मैं पालस सर आपुनि माने केतियार पर सांबादिकता करिम बुली भाबिसिले সাংবাদিকতা কেতিয়াৰ পৰা কৰিম বুলি ভাবিছিলোঁ বুলি মানে একদম একদম এনেকুৱাকৈ ক'ব নোৱাৰি যে এইটো তাৰিখৰ পৰা মই আৰম্ভ কৰিছিলোঁ কিন্তু মোৰ মানে এটা সৰুৰে পৰা সাংবাদিকতাৰ প্ৰতি এটা এটা মানে এটা এটা দুৰ্বলতা এটা আছিলে মই মাজে মাজে সৰুতে মই লিখিছিলোঁ দুই এটা লিখিছিলোঁ ইমান ভাল একো লিখা নাছিলোঁ সৰু সুৰাকৈ আমি যেনেকৈ লিখোঁ আগতে সেয়া লিখিছিলোঁ আৰু তাৰপাছত যেতিয়া ग्रेजुएशन करा होल बा हेखिनी आही जेटा लाइन लबो लगा हाल म भाबिलु जे मय सकलो दिखत के म सांबादिकता दिखतुत मय ভাল रे करबो पारि आरो हे गुटिके होरापरा ता सपन आसिले सपनतुए आसिल बुली मय आरम्भ करा नासिलु किन्तु पिसत जेटिया दिन गोल हेतु केटिया आजि करि आसो आरो 10 बोसोर होइगु एतिया टाइम एटते करि आसे सर इयार आगत आपुनि कत कत करिसिले सांबादिकता मय इयार आगते दिल्लीत मय अधिकांश समय मोर सांबादिकता करिसिलु 2011 চনৰ পৰা মই 2019 লৈকে মই দিল্লীত নিউজ লাইভ যেটো চেনেল আছে তাৰ বিউৰো চিফ হিচাপে তাত মই কাম কৰি আছিলোঁ আৰু 2019ত মই জানুৱাৰীত অসমলৈ মই আহিলোঁ আৰু অসমলৈ আহি পেলাই মই টাইম ইটত যোগদান কৰি বৰ্তমান টাইম ইটত কাম কৰি আছোঁ স্যার আপুনি যেতিয়া 10 বছৰ সাংবাদিকতা ভাল লগা বেয়া লগা মুহূৰ্ত আপোনাৰ লগত জড়িত হৈ আছে আপুনি অলপ শেয়ার কৰিব নেকি যে আপোনাৰ ভাল লগা মুহূৰ্ত আৰু বেয়া লগা মুহূৰ্ত স্পেসিফিকেলি আপুনি আসলে ভাল লগা বা বেয়া লগা এটা কথা এই মুহূর্তত কই দিয়াটো কমান টান যে এটোই ভাল লাগে এটো বহুত তেনেকুৱা অভিজ্ঞতা আছে ধৰক ভাল লগা মুহূর্তৰ ভিতৰত মই মনত পৰিছে উত্তৰ পূৰ্বাঞ্চলৰ এজন হিচাপে যেহেতু মোৰ অধিকাংশ সময় মই দিল্লীতে সাংবাদিকতা কৰিছিলোঁ 2012 চনত যেতিয়া ৰাষ্ট্ৰপতি নিৰ্বাচন হৈছিল আৰু তেতিয়া এজন কেণ্ডিডেট আছিল পূৰ্ণ চাংমা ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী আছিল তেওঁ আৰু উত্তৰ পূৰ্বাঞ্চলৰ সেইখিনি সময়ত মই দেখিছিলোঁ যে উত্তৰ পূৰ্বাঞ্চলৰ এজন ৰাষ্ট্ৰপতি পদৰ প্ৰথমজন প্ৰাৰ্থী হৈছিলে উত্তৰ পূৰ্বাঞ্চলৰ হিচাপে আৰু মিডিয়াই যি ধৰণে কাভাৰ কৰিছিলে সেইটো দেখি মোৰ খুব ভাল লাগিছে যে আমাৰ নৰ্থ ইষ্টৰ এজন মানুহ গৈছে আমাৰ নৰ্থ ইষ্টৰ মানুহে এইখিনিলৈকে পাইছে সেইটো তাৰমানে এজন অসমীয়া হিচাপে বা এজন উত্তৰ পূৰ্বাঞ্চলৰ বাসী হিচাপে আপুনি যদি সাংবাদিকতা বাদ দিয়ে তেতিয়াহ'লে এটা মানে গৌৰৱৰ বিষয় আৰু যি ধৰণে গোটেই তেওঁ ঘৰৰ বাহিৰত মানুহবোৰ আছিলে সেইটো এটা মোৰ কাৰণে স্মৰণীয় দিন এটা সাক্ষী হ'বলৈ পাৰিছিলোঁ ধৰক সাংবাদিকতা জীৱনত যদি আপুনি মোক কয় ডক্টৰ ভূপেন হাজৰিকাৰ যেতিয়া বিয়োগ হৈছিলে আৰু সেইখিনি সময়ত মই অসমত কাম কৰি আছিলোঁ আৰু তেওঁক যেতিয়া আমাৰ ইয়াত শ্ৰদ্ধাঞ্জলি দিবলৈ লাখ লাখ মানুহ আহিছিল সেইটো এটা স্মৰণীয় এটা দিন সেইকেইটাও ক'ব পাৰি কিবা বেয়া লগা মুহূৰ্ত এনেকুৱা আছে নেকি সাংবাদিকতা সাংবাদিকতাত আচলতে বেয়া লগা বুলি আপুনি একো ক'ব নোৱাৰে সাংবাদিকতা হ'ল যে আপোনাৰ ধৰ্ম আপোনাৰ তাত ব্যক্তিগত অভিমত তাত থাকিব নোৱাৰে আপুনি ব্যক্তিগতভাৱে কেতিয়াবা কিছু কথা ভাল লাগিব পাৰে কিছু কথা বেয়া লাগিব পাৰে কিন্তু সাংবাদিক হিচাপে আপুনি এই সকলোবোৰৰ পৰা দূৰত থাকিব লাগিব আপোনাৰ ব্যক্তিগত মতৰ তাত কোনো স্থান নাই সেই গতিকে ভাল লগা মুহূৰ্তত এজন অসমীয়া হিচাপে মই আপোনাক ক'লোঁ যে এইকেইটা মোৰ ভাল লাগিছিলে দেখি পেলাই বা দিল্লীত থাকি পেলাই এইখিনি কাম কৰি মোৰ ভাল লাগিছিলে বেয়া লগা মুহূৰ্ত বুলি তেনেকৈ আপুনি স্পেচিফিকলি ক'ব নোৱাৰে ব্যক্তিগতভাৱে যদি আপুনি সোধে তেনেকৈ হ'লে এজন সাংবাদিকে ব্যক্তিগত কথা ক'ব নোৱাৰে সেইটোৱে স্যার যেহেতু আপনি এতিয়া টাইম এটাত আছে স্যার টাইম এটাক লৈ ফিউচার পরিকল্পনা কি আপনার আপনি চাওক যে টাইম এটে বিগত আমি দুটা বছৰত যথেষ্ট রাইজর সমাদর লাভ কৰিবলৈ সক্ষম হৈছে আৰু রাইজে যি আশীর্বাদ টাইম এটক দিছে আৰু রাইজর আশীর্বাদৰ বলতে আজি টাইম এট এই পজিশনটো আহিছে আৰু আমি আশা ৰাখিছোঁ যে রাইজে যদি এনেধৰণে আশীর্বাদ আমাক কৰি যায় তেতিয়াহ'লে আমি রাইজর আশা আকাঙ্ক্ষা পূর্ণ কৰিবলৈ যিমান চেষ্টা কৰিব লাগে আমি আমাৰ ফালৰ পৰা
1% আমি ত্রুটি নকৰ আৰু মই বুলিয়ে নহয় আমাৰ টাইমমেটৰ আমাৰ সত্তাধিকাৰীৰ পৰা আৰম্ভ কৰি প্ৰত্যেকজন এমপ্লয়ি খুব ডেডিকেটেডলি কাম কৰি থাকে স্যার আজিকালি দেখা যায় বিভিন্ন মানে দিনত 3-4টা ফেসবুক পেজ হলায় এনেকুৱা টাইমমেটৰ নিচিনা বহুত নিউজ আছে এই ক্ষেত্ৰত কিবা প্ৰভাৱ পৰিছে না সমাজত চাওক সকলো কথাৰ এটা ভাল আৰু বেয়া দিশ দুটাই থাকে আপুনি এটা কৈ দিব নোৱাৰে যে এইটোৱে ভাল বা এইটোৱে বেয়া এতিয়া ধৰক যুগটো বেলেগ হৈছে এতিয়া যুগটো হৈছে কি প্ৰথম আছিলে বাতৰি কাকত বাতৰি কাকতখনত ৰাতিপুৱা যেতিয়া পাওক বাতৰি মানুহ খবৰৰ কাৰণে ডিপেণ্ডেণ্ট আছিল বাতৰি কাকতত বাতৰি কাকতৰ পাছত আহিল টিভি টিভি আপুনি তাতকৈ সোনকালে পোৱা হয় আৰু এতিয়া ঘটনাটো হৈছে এতিয়া হ'ল ডিজিটেল মিডিয়াৰ যুগ আৰু ডিজিটেল মিডিয়াত হৈছে কি আপুনি আগতে টিভিটোত থাকোঁতে কি হৈছিল যে আপুনি টিভিটোৰ ওচৰলৈ যাব লাগিব তেতিয়া আপুনি বাতৰিটো পায় কিন্তু ডিজিটেল মিডিয়াৰ যুগটো হ'ল কি আপোনাৰ ওচৰলৈ খবৰ যাব লাগিব গতিকে আপুনি য'তেই নাথাকক আপুনি যাতে তাতে খবৰটো পায় আৰু শুদ্ধ আৰু সঠিক খবৰটো আপুনি পায় সেইটো যুগ আৰু সেই গতিকে কম্পিটিশ্যন নিশ্চিতভাৱে থাকিব তাৰ মাজত ৰুলছ এণ্ড ৰেগুলেশ্যনৰ মাজত প্ৰয়োজন আছে সেইটো মই ভাবোঁ যে খুব সোনকালে এটা ৰুলছ ৰেগুলেশ্যন চৰকাৰৰ ফালৰ পৰা আহিব আৰু সেই ৰুলছ ৰেগুলেশ্যনৰ মাজত যদি যায় তেতিয়াহ'লে হেল্ডি কম্পিটিশ্যন হ'ব আৰু সেই হেল্ডি কম্পিটিশ্যনটোৱে যোন য'ত আছে এটা প্ৰয়োজন নাই যে আপুনি অসমৰ খবৰ এটা পাবৰ কাৰণে আপুনি অসমতে থাকিব লাগিব বা আপুনি ধুবুৰীত আছে আপুনি ধুবুৰীতে থাকিব লাগিব আপুনি অসমৰ খবৰ এটা আজিৰ তাৰিখত 1 মিনিটত বা 1 ছেকেণ্ডত আপুনি আমেৰিকাতো পাব পাৰিব যদি আপুনি আমেৰিকাত আছে চ' এই যুগটোৰ সৈতে আমি নিজকে কিমান খাপ খুৱাব পাৰোঁ সেইটো এটা চেলেঞ্জ আছে স্যার আর একটা কথা স্যার আজিকালি লড়া ছোৱালীবিলাকে বহুতে মানে সাংবাদিকতা করব বলে ভাবে এই ক্ষেত্রত আপনার কি কব মানে পরামর্শ কি দিব কেনে একবারই ইহতে স্যার পরামর্শ দিব পড়াটো মোৰ ইমান অভিজ্ঞতা বর্তমানে হোৱা নাই আৰু বহু জ্যেষ্ঠ আছে তেওঁলোকৰ পৰা আমি এতিয়াও মই শিকি আছো কিন্তু স্যার এটা এটা খুব ভাল এটা মই ভাবো যে এটা খুব সুন্দরভাবে এটা বস্তুটো আহিছে যে নবপ্রজন্মৰ মাজত যুবপ্রজন্মৰ মাজত সাংবাদিকতাৰ প্ৰতি এটা ধাউতি আহিছে আৰু এটা এটা খুব পজিটিভ এই পজিটিভ এনার্জিটুক আমি কেনে ধৰণে পজিটিভিটির ক্ষেত্রত লৈ যাব পাৰো সেইটো এটা বৰ গুরুত্বপূর্ণ আৰু যুব প্রজন্মই খুব ডাইনামিক খুব এনার্জি তেওঁলোকৰ আছে যুব প্রজন্ম সি লাগিলে গুৱাহাটীতেই থাকক সি লাগিলে নগাঁওতেই থাকক সি লাগিলে ডুবুৰীতেই থাকক সকলো মানুহৰ প্ৰতি আছে কিন্তু তাক সঠিক ডাইৰেকশ্যন দিয়াৰ এটা দায়িত্ব আছে কিন্তু মই ভাবো নিশ্চিতভাৱে এডুকেশ্যন কোৱালিফিকেশ্যনটো আপোনাক আজিৰ তাৰিখত সকলোতে প্ৰয়োজন হয় আপুনি মাছ কমিউনিকেশ্যন ডিগ্ৰীটো যদি আপোনাৰ হাতত থাকে আগতে কি আছিলে আপুনি আমি যেতিয়া পঢ়িছিলোঁ তেতিয়া আপুনি গ্ৰেজুৱেশ্যন কৰাৰ পিছত মাছ কমিউনিকেশ্যন কৰিব লাগে আপুনি প্ৰথম যিকোনো এটা বিভাগত গ্ৰেজুৱেশ্যন কৰিব লাগিব তাৰপিছত আজিকালি আপুনি হাই ছেকেণ্ডেৰী পাছ কৰিয়ে মাছ কমিউনিকেশ্যনত আপুনি ডিগ্ৰী ল'ব পাৰে বা নিজৰ ফিল্ডটো ল'ব পাৰে সেই গতিকে শিক্ষাগত অৰ্হতা সকলো ক্ষেত্ৰতে যেনেধৰণে প্ৰয়োজন সাংবাদিকতাটো খুব প্ৰয়োজন কাৰণ শিক্ষিত মানুহ যিমান সাংবাদিকতা লাইনত থাকিব সাংবাদিকতা সিমানেই সুস্থ হ'ব সেই গতিকে মই ভাবোঁ যে শিক্ষাৰ প্ৰসাৰৰ লগে লগে শিক্ষাগত মানে যি অৰ্হতা লাগে খুবেই প্ৰয়োজন মাছ কমিউনিকেশ্যনৰ আজিকালি আপুনি বিভিন্ন ইনষ্টিটিউট হৈছে প্ৰাইভেট হওক গভৰ্ণমেণ্ট হওক হৈছে য'ত আপুনি শিকিব পাৰে আৰু শিকি আহিলে আপুনি তাৰ বস্তুটো আৰু সুন্দৰভাৱে তাক আগুৱাই লৈ যাব পাৰিব স্যার হদভাগত মানে স্যার এটা মানে আপনি যেহেতু সাংবাদিকতা করে আছে স্যার আজি অসমত মানে বিভিন্ন ধরনের পরিবেশ রাজনৈতিক হোক কি হোক বহুত বেয়ার ফলে গতি করে আছে অসমখন কি কব চাওক এইটো এনেকুৱা নহয় যে আজিৰ যুগতে হৈ আছে ভাল আৰু বেয়া সদায় আছিলে স্বাধীনতাৰ কালতো যদি আপুনি চায় তেতিয়াও ভাল হৈছিলে এতিয়াও বেয়া হৈছিলে এই গোটেইখিনি আছে কিন্তু এই মুহূৰ্তত মই ভাবোঁ যে এতিয়া চেলেঞ্জটো খুব বেছি এতিয়া আপুনি এজন ল'ৰাৰ হাতত মোবাইলটো থাকে ইণ্টাৰনেটটো থাকে সেই ইণ্টাৰনেটটো সি কেনেকৈ সঠিক ব্যৱহাৰ কৰিব পাৰিব এজন স্কুলীয়া ছাত্ৰই সেইটো আমি চাব লাগিব আৰু সেই গতিকে এই ক্ষেত্ৰত সকলোৰে দায়িত্ব আছে সমাজৰ দায়িত্ব আছে সংবাদ মাধ্যমৰ দায়িত্ব আছে আপোনাৰ দায়িত্ব আছে মোৰ দায়িত্ব আছে মোৰ সকলোৰে দায়িত্ব আছে যাতে এই যিটো আমাৰ শক্তি আছে এই শক্তিটোক আমি অসমৰ উন্নতিৰ কাৰণে লৈ যাব পাৰোঁ সেই গতিকে আমি সকলোৱে যদি দায়িত্ববান হওঁ সেই গতিকে মই ভাবোঁ যে সকলোৱে লাভ হ'ব সকলোৱে ভাবি চাব লাগিব আৰু তাৰ মাজত ৰাজনীতিটো চলিবই ৰাজনীতিটো চলিয়ে থাকিব কোনোবাই নিজৰ ছিট বহা দুখন বহাবৰ কাৰণে ৰাজনীতি কৰিবই কোনোবাই দুখন কাৰোবাৰ ছিট কমাবৰ কাৰণে ৰাজনীতি কৰিব সেই ৰাজনীতিৰ মাজতো আমি কেনেকৈ ভাল হৈ থাকিব পাৰোঁ সেইটো আমাৰ ওপৰত কথা ধন্যবাদ ব্যস্ততাৰ মাজত আমাক এইখিনি সময় দিয়াৰ বাবে ঠিক আছে আপুনি ইমান লৈ আপোনালোক দুইজন ইমান দূৰৰ পৰা আহিলে তাৰ বাবে মই ধন্যবাদ জনাইছোঁ আপোনালোকৰ দৰ্শকসকলক আৰু খুব সুন্দৰ কাম আপোনালোকে কৰি আছে আশা ৰাখিছোঁ আৰু সুন্দৰ আপোনালোকে কৰিব পাৰিব থেংক ইউ ছাৰ ধন্যবাদ নমস্কাৰ